হিচাপে এফালে দায়িত্বভাৰ গ্ৰহণ কৰিছে, আনফালে ৰাজ্যত পুনৰ এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে। ৰাজ্যত পুনৰ এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে দবকাত, যিটো সময়তে জি পি সিঙে দায়িত্বভাৰ গ্ৰহণ কৰিছে সেইটো সময়তে দবকাত এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে ড্ৰাগছ সৰবৰাহকাৰীৰ বিৰুদ্ধে। ড্ৰাগছ সৰবৰাহকাৰীৰ বিৰুদ্ধে পুনৰ সক্ৰিয় হৈ পৰিছে অসম আৰক্ষী। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দায়িত্বভাৰ গ্ৰহণ কৰাৰ সময়তে কৈছিল যে ড্ৰাগছ সৰবৰাহকাৰীৰ বিৰুদ্ধে সদায় সক্ৰিয় হৈ থাকিব অসম আৰক্ষী। আৰু আজিৰ দিনটো দেখিবলৈ পোৱা গ'ল, যিটো সময়ত জি পি সিঙে দায়িত্ব গ্ৰহণ কৰিছে সেইটো সময়তে ড্ৰাগছ সৰবৰাহকাৰীলৈ আৰক্ষীয়ে গুলীচালনা কৰিছে। লৈ আহিছোঁ সবিশেষ। দবকাত আৰক্ষীৰ এনকাউণ্টাৰ, ডিজিপি জি পি সিঙে দায়িত্ব লোৱাৰ প্ৰথম দিনাই প্ৰথমটো এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে ৰাজ্যত। ড্ৰাগছ সৰবৰাহকাৰীক এনকাউণ্টাৰ দবকা আৰক্ষীৰ, ড্ৰাগছ সৰবৰাহকাৰীৰ বিৰুদ্ধে পুনৰ সক্ৰিয় হৈ পৰিছে দবকা আৰক্ষী। প্ৰথমটো এনকাউণ্টাৰ ঘটনা সংঘটিত হৈছে, গুলীবিদ্ধ হোৱা ড্ৰাগছ সৰবৰাহকাৰীটোৰ নাম শ্বৰীফ উদ্দিন বুলি জানিব পৰা গৈছে। শ্বৰীফ উদ্দিনক গুলীবিদ্ধ কৰিছে আৰক্ষীয়ে। শ্বৰীফৰ ঘৰ দবকাৰ নাহাৰ গাঁৱত বুলি জানিব পৰা গৈছে। শ্বৰীফৰ ঘৰ দবকাৰ নাহাৰ গাঁৱত আৰু শ্বৰীফক আৰক্ষীয়ে গুলীয়াবলৈ বাধ্য হয়। নাহাৰ গাঁৱত শ্বৰীফলৈ লক্ষ্য কৰি গুলীচালনা কৰে আৰক্ষীয়ে। দবকা আৰক্ষীয়ে গুলীচালনা কৰিবলৈ বাধ্য হয়। এখন স্কুটি বাহনো জব্দ কৰিছে আৰক্ষীয়ে, যিখন বাহন ব্যৱহাৰ কৰিছিল ড্ৰাগছ সৰবৰাহকাৰীটোৱে। সেই ড্ৰাগছ সৰবৰাহকাৰীয়ে ব্যৱহাৰ কৰা স্কুটিখন আৰক্ষীয়ে ইতিমধ্যে জব্দ কৰিছে। গুলীবিদ্ধ শ্বৰীফক নগাঁৱৰ হাস্পাতালত প্ৰেৰণ কৰা হৈছে। নগাঁৱৰ এখন হাস্পাতালত চিকিৎসা প্ৰদান কৰি থকা হৈছে গুলীবিদ্ধ এই ড্ৰাগছ সৰবৰাহকাৰীটোক। ড্ৰাগছ সৰবৰাহকাৰীটোৰ লগতে আন এজনক আৰক্ষীয়ে আটক কৰিছে আৰু সেইজনৰ নাম হৈছে সুজন। সুজন নামৰ আন এজনক আৰক্ষীয়ে আটক কৰিছে। আজি ডিজিপি ৰূপে দায়িত্বভাৰ গ্ৰহণ কৰিছিল জি পি সিঙে। ভাস্কৰ জ্যোতি মহন্তৰ অৱসৰৰ পিছতেই ডিজিপি হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰিছে জি পি সিঙে। আৰু যিটো সময়ত জি পি সিঙে দায়িত্বভাৰ গ্ৰহণ কৰিছে, যিটো সময়ত গুৱাহাটীত জি পি সিঙে সংবাদমেলৰ সম্বোধন কৰি ঠিক ওলাই আহিছে, তাৰ কিছু সময় পিছতেই ৰাজ্যত পুনৰ এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে। দবকাত এইবাৰ এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে। দবকাত ড্ৰাগছ সৰবৰাহকাৰীক গুলীয়াবলৈ বাধ্য হ'ল আৰক্ষীয়ে। ড্ৰাগছ সৰবৰাহকাৰীটোৰ নাম শ্বৰীফ আৰু শ্বৰীফৰ ঘৰ দবকাৰ নাহাৰ গাঁৱত বুলি জানিব পৰা গৈছে। নাহাৰ গাঁৱত শ্বৰীফলৈ লক্ষ্য কৰি গুলীচালনা কৰে আৰক্ষীয়ে। আৰক্ষীৰ বেষ্টনীৰ মাজৰ পৰা পলাবলৈ চেষ্টা কৰিছিল এই ড্ৰাগছ সৰবৰাহকাৰীটোৱে আৰু তাৰপিছতে ড্ৰাগছ সৰবৰাহকাৰীটোক গুলীয়াবলৈ বাধ্য হয়। বৰ্তমান ড্ৰাগছ সৰবৰাহকাৰীটোক নগাঁৱত চিকিৎসা প্ৰদান কৰি থকা হৈছে। ড্ৰাগছ সৰবৰাহকাৰীটোৰ লগতে আন এজনক আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে, সেইজনৰ নাম সুজন। সুজন আৰু শ্বৰীফে যিখন স্কুটি ব্যৱহাৰ কৰিছিল, যিখন বাহন ব্যৱহাৰ কৰিছিল, সেই বাহনখন আৰক্ষীয়ে ইতিমধ্যে জব্দ কৰিছে। আজিৰ দিনটোৰ আটাইতকৈ ডাঙৰ খবৰটোৱে হৈছে ডিজিপি হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰিছে জি পি সিঙে। আৰু জি পি সিঙে যিদিনা দায়িত্বভাৰ গ্ৰহণ কৰিছে, তেওঁ দায়িত্ব গ্ৰহণ কৰাৰ মাত্ৰ কিছু মুহূৰ্তৰ পিছতেই এই ঘটনা সংঘটিত হৈছে দবকাত। আজি আমাৰ ছিক্ৰেট ইনফৰ্মেশ্যন আছিলে যে কোনোবাই যদি ড্ৰাগছ ডিলিং কৰিব দিওঁ, সেইমতে আমি খবৰ পালোঁ। আমাৰ ক্ৰাইম ব্ৰাঞ্চ টীম আছিলে, আমাৰ ষ্টাফ আছিলে, থানাৰ পৰা ষ্টাফ আছিলে, আমাৰ পি অ'টো আছিলে আমাৰ কাঞ্চি বজাৰৰ ওচৰত। কাঞ্চি বজাৰৰ ওচৰত এজন ব্যক্তি মোটামুটি চাৰিজন আছিলে, চাৰিজনত এওঁলোকে ডিল কৰা অৱস্থাত আমি দেখা পালোঁ। তাৰপৰা দেখা পোৱাৰ পাছত এওঁলোকৰ কাৰ্ডটো ক'বলৈ যাওঁতে এওঁলোকক আমাৰ বেছিভাগ আমাৰ কি বুলি কয় চিপাহী এজন, তেওঁক গোটেই মাৰি পিনে এজন কোচ কি আছিলে নামটো শ্বৰীফুদ্দিন আলী, শ্বৰীফুদ্দিন তেওঁ গোটেই মাৰিছিলে। তাৰপাছত আমাৰ ছেল্ফ ডিফেন্সৰ কাৰণে আমাৰ চিপাহী এজনটো তেওঁৰ ছেল্ফ ডিফেন্সৰ কাৰণে ফায়াৰিং কৰিবলগীয়া হ'ল। আৰু লেফ্ট ছাইডত তেওঁৰ লেফ্ট ছাইড ভৰিত তেওঁ লাগি গ'ল, ভৰিত কিবা গুলি। আৰু আমি সদ্যহতে ড্ৰাগছো ৰিকভাৰী হৈছোঁ। ঘটনাৰ পৰা দুজনে এতিয়া পলায়ন হৈ আছে আৰু তেওঁলোকক আমি কাৰেক্ট কৰিবলৈ চেষ্টা কৰি আছোঁ। আচ্ছা, ভৰিত লাগিছে তেওঁ লেফ্ট টোটেল মানুহ চাৰিজন আছিলে, তাৰে দুজন পলাই গ'ল আৰু দুজন আমি কাৰেক্ট কৰিলোঁ। তাৰে এজন এজন শ্বৰীফুদ্দিন আৰু উজান আলী দুয়োটাই গ'ল আমি নাহৰ গাঁও বুলি গম পোৱা গৈছে। অঁ, তেওঁলোকে তেনেকৈ মানে কি আমাৰ চিপাহী এজন তেওঁক তেওঁলোকে এইটো গোটা মাৰিছিলে, গোটা মাৰি পিছত কলেজ ঠিক মাৰিছিলে। সিমন্ত অৱস্থাত আমাৰ তেওঁ ছেল্ফ ডিফেন্সৰ কাৰণে কৰিবলগীয়া হ'লোঁ তেখেতে। আচ্ছা, আমাৰ হয়তো এইটো 20 গ্ৰাম তেওঁ হয়। আচ্ছা, বাহন তেওঁ বাইক দুখন আছে, এভেঞ্জাৰ এখন আৰু স্কুটি এখন তেওঁ বৰ্তমান নগাঁৱলৈ ৰেফাৰ কৰিছে।